ভিতৰত চলি আছে। ল'ৰাটোও বহুত অসুস্থ, ময়ো মোৰো পেটৰ বিষ। মই মানে আজি কেইদিন ধৰি পঢ়ি আছোঁ আৰু কি ক'ম, ক'বলৈতো ভাষাই নাই আৰু। যিজন মই আশা কৰি আছিলোঁ এইজনে মোৰ নাইকিয়া হৈ গ'ল, আৰু ক'বলৈ মোৰ ভাষা নাই বাবা। কি ক'ম, কি কৰিম, ঘৰখন তেনেই মানে নিথৰুৱা হৈ গ'ল মোৰ। মোৰ ঘৰত কোনো চাৱা মেলা মানুহ নাই, খাৱা মানুহ, কোনে দেখভাল কৰিব মোক, বেমাৰ আজাৰ কোনে চাব, ল'ৰা কোনে চাব। বাপ ভাই অলপ দিছিলে, কোনোবাই হাত পাতিছিলোঁ, তেওঁলোকক দিলে কোনোবাই কোনোবাই অলপ, তাৰপিছত অলপ দিলে ফিৰোজ হাজৰিকায়ো, কিন্তু তেওঁলোকৰ পইচা একোৱেই নহ'ল। আৰু মই এতিয়া ধাৰত পত যাই আছোঁ, আৰু ল'ৰাও সুস্থ হোৱা নাই, কেতিয়া সুস্থ হ'ব নাজানো। আগৰবাৰতো 10 দিনমান থাকি কিনে লৈ আহিলোঁ, এইবাৰো 8-10 দিন আছে। কিন্তু ডক্টৰে কৈছে আৰু ইয়াত যিখিনি চিকিৎসা কৰিব লাগে কৰিলোঁ, আৰু আপোনালোকে লৈ যাব পাৰে, ঘৰতে অলপ বাচি কুচি খাব ল'ৰাটো, এনেকৈ কৈছে, লৈ আহিলোঁ। লোনানৈকক ধৰক, এনে সোধপোছ কৰিলে নহ'ব, শাস্তি দিয়ক সিহঁতক, শাস্তি দিয়ক, দুখী কৰিছে, শাস্তি দিয়ক। মোৰ ছোৱালীজনীক যেনেকৈ মাৰি পেলালে, সিহঁতকো শাস্তি দিয়ক। লোনানৈক ভগৱান নহয়, লীনা দলে ভগৱান নহয়, ৰূপজ্যোতি কলিতা ভগৱান নহয়, সিহঁতকো শাস্তি দিব লাগে। মোৰ যেনেকৈ ছোৱালীটোক মাৰি পেলাইছে, নানা ধৰণৰ চক্ৰান্তত পেলাই কেনে, তো সিহঁতকো শাস্তি দিব লাগে, অসমৰ ৰাইজে দেখা পাব লাগে, তেতিয়াই মই শান্তি হ'ম অলপ। লোনাদলক কোনে শাস্তি দিব, অসমৰ ৰাইজে দেখা পাব নেকি লোনাদলক শাস্তি দিয়া, ফাঁচি দিয়া বা জেল দিয়া, জেল খাটা? অসমৰ ৰাইজে দেখা পাবলৈ ভাল লাগিলে হয় লোনাদলক বা লোনানেকক বা ৰূপজ্যোতি কলিতা, ইহঁতক শাস্তি পোৱাৰ কাৰণে মই ইহঁতক অনুৰোধ কৰিছোঁ, ইহঁতক শাস্তি দিয়ক। সিহঁতৰ কাৰণে মোৰ ছোৱালীটো হেৰাই গ'ল, মই আজি অকলশৰীয়া নিথৰুৱা, মোক আজি কোনো চাংতা নাই, মাতমিংতা নাই, ল'ৰাটোৰ লগত পঢ়িছোঁ বেমাৰে আজাৰে, মোক আজি মাত দিয়া মানুহ নাই, মোৰ ছোৱালীটো থাকিলে মই কাকো মই হেৰি নকৰিলোঁ হয়, আশা নকৰিলোঁ হয়, আজি মই অকলশৰীয়া হৈ গৈছোঁ। কোনোবাই ভাত খাইছে না, পানী খাইছে না, সুধংতা মানুহ নাই। আজি লোনা নেউকীয়ে হওক বা লীনা দলেই হওক বা ৰূপজ্যোতি কলিতাই হওক, ইহঁতকতো কোনো দেখা নাপায়। অসমৰ ৰাইজে শাস্তি দিয়া বা জেলত দিয়ক, শাস্তি দিয়ক, অসমৰ ৰাইজে দেখা পাওক, শাস্তি দিয়ক। খবৰ লৈছে নেকি তেখেতসকলে আপোনালোকৰ? সিহঁতে আমাক খবৰ লোৱাটো বাদে, আমি মায়ক পতা কি খাইছোঁ কি কৰিছোঁ, সিহঁতে চক্ৰান্তি কৰি কিনে মোৰ ছোৱালীটোক মাৰি পেলালে, তাৰপিছত ঘৰত টকা পইচা ল'ব আহিল, তাৰপিছত আমি মায়ক পতা কি কৰি আছোঁ, কি খাইছোঁ, কি লৈছোঁ, আমাক গমে পাই তেওঁলোকে, আমাৰ কোনো বেটিং নাই, পিছফালে ধৰা বা দৌৰা মানুহ নাই, সেইকাৰণে আজি মোৰ ছোৱালীটোক সিহঁতে নানা ধৰণৰ চক্ৰত পেলাই কিনে মাৰি পেলালে। ছোৱালীটো মাৰি পেলালে কোনো পুৰুষ দিব নোৱাৰে, এতিয়া মই পুৰুষ দিছোঁ, আভজ্যোতি ৰাভাই লৈ কিনে মাৰিছে, লীনা দলে মাৰিছে।